2025ৰ ভিতৰত গুৱাহাটী মহানগৰীৰ ৰাজহুৱা বাহনসমূহ বিদ্যুৎ চালিত কৰাৰ লক্ষ্য হাতত লৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তাৰে অংশস্বৰূপ হিচাপে ইংৰাজী নৱবৰ্ষৰ প্ৰথমটো দিনতে ৰাজ্যবাসীলৈ উপহাৰ মুখ্যমন্ত্ৰীৰ। সোমবাৰে পুৱাই মুখ্যমন্ত্ৰীয়ে নিজ হাতেৰে মুকলি কৰিলে 200খন গ্ৰীণ ইলেক্ট্ৰিক বাছ। এই বছৰ আমি 200খন ইভি বাছ বা ইলেক্ট্ৰিকেল বাছ গুৱাহাটীবাসী ৰাইজক উপহাৰ দি আমি নতুন বছৰ আৰম্ভণি কৰিব খুজিছো। মহানগৰীৰ লগতে চন্দ্ৰপুৰ, মিৰ্জা, বাইহাটা আৰু সোনাপুৰক সামৰিবলগীয়া বাছসমূহত থাকিব চিচিটিভিৰ ব্যৱস্থাৰ লগতে আন আন বহু সুবিধা। মাত্ৰ 2 ঘণ্টা চাৰ্জ দিলে এই বাছসমূহ চলিব 160 কিলোমিটাৰ পৰ্যন্ত। পৰৱৰ্তী সময়ত আৰু 200খন বাছ অনাৰ লগে লগে গুৱাহাটীত চিটি বাছসমূহ বিকল্প কৰাৰ লক্ষ্য ৰাজ্য চৰকাৰৰ। 2025ৰ ভিতৰত অটোৰ লগতে আন আন ৰাজহুৱা সেৱাসমূহ ইলেক্ট্ৰিকৰণ কৰিব ৰাজ্য চৰকাৰে। লগতে প্ৰত্যেক উৰণীয়া সেতুৰ তলত চাৰ্জিং ষ্টেচনৰ ব্যৱস্থা কৰাৰ চিন্তা চৰ্চা মুখ্যমন্ত্ৰীৰ। ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠানসমূহে ইভি চাৰ্জিং ষ্টেচন স্থাপন কৰিব খুজিলে চৰকাৰৰ বিভিন্ন ইনফ্ৰাষ্ট্ৰাকচাৰসমূহ আমি তেওঁলোকক আগুৱাই দিবৰ বাবে সিদ্ধান্ত লৈছোঁ। যেনে ফ্লাইঅভাৰৰ তলৰ স্পেচে হওক বা আমাৰ কোনোবা চৰকাৰী কাৰ্যালয়ৰ ফ্ৰণ্টেজে হওক, আমি বিভিন্ন স্থানত গুৱাহাটীত আমি ইভি চাৰ্জিং ষ্টেচনসমূহ আমি আৰম্ভ কৰিব খুজিছোঁ। আৰু গুৱাহাটীৰ মই পেট্ৰল ডিপুসমূহকো ইভি চাৰ্ভিং ষ্টেচন মই আৰম্ভ কৰাৰ বাবে আহ্বান জনাম। গুৱাহাটী মহানগৰীত ইলেক্ট্ৰিক বাছ চলাৰ লগে লগে ডিজেল চালিত বাহনসমূহ অন্য পথত চলাৰ পদক্ষেপ হাতত ল'ব পৰিবহণ বিভাগে। আনকি ডিজেল চালিত বাছৰ সলনি ইলেক্ট্ৰিক বাছ দলে প্ৰদান কৰিব সুবিধা। ডিজেল ইঞ্জিনৰ বা ডিজেল ইন্ধনৰ বাছসমূহ আমি বন্ধ কৰিব পাৰোঁ বা তেওঁলোকক আমি আন লাইন, তেওঁলোকৰো জীৱিকা ৰক্ষা কৰি আমি আন লাইন তেওঁলোকক আমি দিয়াৰ চেষ্টা কৰিম, যাতে গুৱাহাটী মহানগৰীৰ ভিতৰত আমি এটা সংকল্প লৈছোঁ যে 2025ৰ ভিতৰত আমি গুৱাহাটী মহানগৰীৰ পাব্লিক ট্ৰান্সপৰ্ট আমি কমপ্লিটলি ইভি বা ইলেক্ট্ৰিক ভেহিকললৈকে আমি ৰূপান্তৰ কৰিব খুজিছোঁ। উল্লেখযোগ্য যে নৱবৰ্ষৰ প্ৰথমটো দিনতে মুকলি কৰা হয় নেচনেলিটি মবিলিটি কাৰ্ড নামৰ আন এক সেৱা। এই সেৱাৰ জৰিয়তে এছটিচিৰ পৰা দিল্লী মেট্ৰলৈ লাভ কৰিব পাৰিব সকলো সুবিধা। গুৱাহাটীৰ পৰা হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।